কৃষকৰ দিল্লী চলো কাৰ্যসূচী স্থগিত। 21 ফেব্ৰুৱাৰীলৈ আন্দোলন স্থগিত কৃষকৰ। পঞ্জাব দিল্লী হাৰিয়ানা দিল্লী সীমান্তত চলি থাকিব প্ৰতিবাদ। যোৱা মঙলবাৰ অৰ্থাৎ 13 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হোৱা কৃষকৰ দিল্লী চলো কাৰ্যসূচী স্থগিত ৰখা হৈছে। 21 ফেব্ৰুৱাৰী পুৱা 11 বজালৈ স্থগিত ৰখা হৈছে এই কাৰ্যসূচী। দেওবাৰে নিশা চণ্ডীগড়ত কেন্দ্ৰীয় চৰকাৰৰে প্ৰতিবাদী কৃষক সংগঠনৰ বৈঠকৰ পাছতেই গ্ৰহণ কৰা হয় এই সিদ্ধান্ত। বৈঠকত কেন্দ্ৰীয় চৰকাৰে যিসমূহ প্ৰস্তাৱ দিছে সেইবোৰ আলোচনা কৰি পৰৱৰ্তী সিদ্ধান্ত গ্ৰহণ কৰিব কৃষক সংগঠনসমূহে। এই কথা প্ৰকাশ কৰে দেওবাৰে কেন্দ্ৰীয় চৰকাৰৰে বৈঠকত অংশ লোৱা পঞ্জাব কিষাণ মজদুৰ সংঘৰ্ষ কমিটিৰ সাধাৰণ সম্পাদক সৰবণ সিং পাণ্ডেৰে। अपने सभी साथियों के साथ और कोई कृषि विशेषज्ञ थे और अन्य माहिर कानून के कोई माहिर से सबसे इस प्रस्ताव की समीक्षा करेंगे, तब निर्णय ले सकेंगे इसके बारे में क्या करना है। तो आज हम जाके इसी तरह के अपने साथियों के साथ विचार विमर्श करेंगे, उसके बाद क्या होगा। और जहां तक दिल्ली जाने का निर्णय था हमारा, वो अभी स्टैंड बाय है। हमने कहा है कि आज 19 होगी, 21 को 11 बजे हम पीसफुली ढंग से आगे बढ़ेंगे। আনহাতে এই বৈঠকত কেন্দ্ৰীয় চৰকাৰৰ হৈ অংশ লয় কেন্দ্ৰীয় কৃষিমন্ত্ৰী অৰ্জুন মুণ্ডা, উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী পীযুষ গোৱেল, কেন্দ্ৰীয় গৃহৰাজ্যমন্ত্ৰী নিত্যানন্দ ৰায়ৰ লগতে অংশ লয় পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মানে। নিশা 8:30ৰ পৰা হোৱা প্ৰায় 5 ঘণ্টাজোৰা বৈঠকৰ আলোচনাক ইতিবাচক আখ্যা কেন্দ্ৰীয় বাণিজ্য আৰু উদ্যোগ, খাদ্য আৰু ৰাজহুৱা যোগান বিভাগৰ মন্ত্ৰী পীযুষ গোৱেলৰ। কৃষকৰ হিতৰ বাবে আলোচনা হৈছে বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয়, কেন্দ্ৰীয় চৰকাৰে কৃষকক কুঁহিয়াৰ, কপাহ, মটৰ আৰু উৰাদত MSP দিয়াৰ প্ৰস্তাৱ আগবঢ়াইছে। কৃষকৰ উৎপাদিত শস্য MSPত ক্ৰয় কৰা হ'ব। NCCF, NAFED ক্ৰয় কৰিব শস্য। ইয়াৰ বাবে পৰ্টেল বনোৱা হ'ব। 5 বছৰৰ বাবে কৰা হ'ব চুক্তি। प्रमोटेड जो कोऑपरेटिव सोसाइटीज हैं, चाहे वो NCCF हो, नेशनल कंज्यूमर कोऑपरेटिव फेडरेशन, NAFED, ऐसी संस्थाओं द्वारा जो किसान अपना क्रॉप डाइवर्सिफाई करके या तो तूर दाल बनाए, उड़द दाल बनाए, मसूर की दाल बनाए या मक्का बनाए, उनको 5 साल के लिए एक कॉन्ट्रैक्ट करके NCCF और NAFED गारंटी करेगा कि अगले 5 साल तक जो भी क्रॉप डाइवर्सिफाई करके ये 4 प्रोडक्ट्स बनाएगा, 4 उत्पादन खेती के करेगा, उसको ये संस्थाएं MSP पर खरीदेगी, कोई क्वांटिटी की लिमिट नहीं होगी, एक पोर्टल बनाया जाएगा। उल्लेख, उत्पादित फसलर न्यूनतम समर्थन मूल्य अर्थात मिनिमम सपोर्ट प्राइसर आईनी क्रांति के धरी केबाटाओ दाबीत भारतीय किसान यूनियनर उद्योगत आन केबाटाओ कृषक संगठने 13 ফেব্ৰুৱাৰী दिल्ली चलो कार्यसूची ग्रहण करिसिल। কিন্তু পঞ্জাব, দিল্লী আৰু হাৰিয়ানা দিল্লী সীমান্তৰ কৃষকসকলক বাধা দিয়ে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে। কৃষকসকলে যাতে দিল্লী অভিমুখে অগ্ৰসৰ হ'ব নোৱাৰে তাৰ বাবে অভেদ্য দুৰ্গ গঢ়ি তোলা হয়। প্ৰতিবাদী কৃষকসকলে আৰক্ষীয়ে কন্দুৱা গেছ, পানী শিলৈও নিক্ষেপ কৰে। প্ৰতিবাদত পঞ্জাবৰ জ্ঞান সিং নামৰ এগৰাকী কৃষকৰো মৃত্যু হয়। আনহাতে যোৱা 8, 12 আৰু 15 ফেব্ৰুৱাৰীত কেন্দ্ৰীয় চৰকাৰে প্ৰতিবাদী কৃষক সংগঠনৰে বৈঠকত বহিছিল, কিন্তু আলোচনা সফল হোৱা নাছিল। এতিয়া দেওবাৰৰ বৈঠকৰ আলোচনা, কেন্দ্ৰীয় চৰকাৰৰ প্ৰস্তাৱ সন্দৰ্ভত কৃষক সংগঠনসমূহে কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়াহে হ'ব গুৰুত্বপূৰ্ণ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট। I am naturally born like this.
আমার সো কল সোসাইটিয়ে এনেকুয়া রিলেশনশিপক কি সিক্রেট দিয়ে তুমি ভালকে জানা? মই ভাবো তোমালোকৰ ভাল পোৱা কেৱল কামনাতে সীমাবদ্ধ। মোৰ কষ্টখিনি, মোৰ আঘাতবোৰ তুমিও বুজি নাপালা।